Hello friends, welcome back to my channel. So আজিৰ ভিডিওটি হল Assamese bridal reception makeup look. So ভিডিওটি মই বহুত সোনকালে শেষ কৰিম গতিকে মেইন পইণ্ট কেইটা আপোনালোকক কওঁ। সো প্ৰথমতে মই এপ্লাই কৰিলোঁ পেকৰ ইটো টনিক মিষ্ট যিটো স্কিনখন প্ৰাইম কৰাত আৰু হাইড্ৰেট কৰাত হেল্প কৰে আৰু যেহেতু এতিয়া সামাৰ সিজন তাৰ পিছত মই এপ্লাই কৰিলোঁ গুড ভাইবছৰ জেল ময়শ্চাৰাইজাৰ যেহেতু কুইকলি এবজৰ্ব হয় আৰু ইয়াৰ পিছত প্ৰাইমাৰ প্ৰাইমাৰৰ বাবে মই এপ্লাই কৰিলোঁ নাইকাৰ এইটো প্ৰিমিয়াম প্ৰাইমাৰ যিটো পোৰ্স বা তেনেকুৱা অকমান পিম্পলছ থাকিলে হাইড কৰাত হেল্প কৰে। সো ইয়াৰে পিছৰ ষ্টেপটো হ'ল কালাৰ কাৰেক্টৰ। তো তাৰ বাবে মই নাইকাৰ অৰেঞ্জ আৰু গ্ৰীণ কালাৰ কাৰেক্টৰটো ইউজ কৰিম আৰু আচলতে কালাৰ কাৰেক্টৰবোৰ ডাৰ্ক স্পটছ বা স্কিন ডিসকালাৰেশ্যন থাকিলে সেইবোৰ অকমান হাইড কৰিবলৈ ব্যৱহাৰ কৰা হয় যাতে মেকআপটো বহুত এটা ফ্ললেছ লুক দিয়ে। ওকে, সো ইয়াৰ পিছত এপ্লাই কৰিম মই কনচিলাৰ আৰু এই কনচিলাৰটো হ'ল ফিট মিৰ কনচিলাৰ। গতিকে কনচিলাৰটো আমি বিশেষকৈ আণ্ডাৰ আইছৰ ডাৰ্ক চাৰ্কেলছবোৰ ব্লেক হেডছ এইবোৰ হাইড কৰিবলৈ ব্যৱহাৰ কৰোঁ আৰু ইয়াৰ পিছত মই অকণমান টনাৰ এপ্লাই কৰিম যাতে মোৰ বেছটোত আৰু ফ্ললেছলি ধুনীয়াকৈ ব্লেণ্ড হয়। সো বিউটি ব্লেণ্ডাৰেৰে মই ধুনীয়াকৈ ব্লেণ্ড কৰি ল'ম নেক এৰিয়াছ তাৰপিছত কাণৰ এইখিনি অংশ গোটেইখিনি। আৰু গাইছ ইয়াৰ পিছত কি হ'ল মই যিখিনি পেকৰ এইটো HD ফাউণ্ডেশ্যন এপ্লাই কৰিছিলোঁ মই সেইটো ক্লিপ আচলতে ভিডিঅ'টো মই ৰেকৰ্ডিং কৰাই নাছিলোঁ গতিকে আকৌ এবাৰ দেখালোঁ আপোনাক। সো এনেকৈ মই এই ব্ৰাছডালেৰে যিখিনি মোৰ ফাউণ্ডেশ্যন আছিল ধুনীয়াকৈ এপ্লাই কৰিছোঁ আৰু একদম নেক ইয়াৰ গোটেইখিনি এৰিয়াত লগালোঁ আৰু ইয়াৰে পিছত মই এইখিনি লুজ পাউডাৰৰ আকৌ ফিট মিৰে লুজ পাউডাৰেদি মই এইখিনি ছেট কৰিম আৰু ইয়াৰে পিছত আহিল আইব্ৰ'। সো আইব্ৰৰ বাবে মই এখন মাৰ্চৰ পেলেট ব্যৱহাৰ কৰিম। সো ইয়াৰে পৰা মই ব্ৰাউন আৰু গ্ৰে দুটা কালাৰ মিক্স কৰি কিনে আইব্ৰ'টো ডিফাইন কৰিম যাতে এটা নেচাৰেল লুক আহে আৰু আইব্ৰ'খিনি মই আকৌ ধুনীয়াকৈ শ্বেপ দিবলৈ অকণমান কনচিলাৰ কৰ্নাৰত এপ্লাই কৰিম যাতে ধুনীয়াকৈ ডিফাইন হয় আইব্ৰ'খিনি। গতিকে ইয়াৰে পিছত মই এইখন পেলেট ব্যৱহাৰ কৰিম আইশ্বেডৰ বাবে। সো এইখন হ'ল এনকেৰ আইশ্বেডৰ পেলেট য'ত আপোনালোকে ভেৰাইটিজ কালাৰ্ছ পাব যেনেধৰণে মেট গ্লিটাৰী বা পাউডাৰ এনেকুৱা ধৰণৰ আইশ্বেডোজবোৰ। সো প্ৰথমতে মই ট্ৰেনজিশ্যন কালাৰৰ বাবে অকণমান ডাৰ্ক শ্বেড লৈছোঁ যিটো মই আইচৰ আউটাৰ কৰ্নাৰৰ পৰা ষ্টাৰ্ট কৰিছোঁ আৰু ধুনীয়াকৈ চাৰ্কুলাৰ মচনেৰে ব্লেণ্ড কৰিছোঁ আৰু ইয়াৰে পিছৰ যিখিনি মোৰ একদম চকুৰ ওচৰৰ এৰিয়া সেইখিনিত মই অকণমান কনচিলাৰ লৈ কিনি এটা পিংক গ্লিটাৰী শ্বেড এপ্লাই কৰিম আৰু যিহেতু মেখেলাখন বহুত লাইট পিংক কালাৰ সো সেনেকুৱাই সেম কালাৰ মই কৰিলোঁ। সো ইয়াৰে পিছৰ যিখিনি মই আউটাৰৰ ডাৰ্ক শ্বেড এপ্লাই কৰিছোঁ সেইখিনি মই লোৱাৰ লাছ লাইনত এপ্লাই কৰিম আৰু ইয়াৰে পিছত অকণমান ব্লেক শ্বেড এটা এপ্লাই কৰিম আৰু লগতে অকণমান হোৱাইট কাজলো এপ্লাই কৰিম যাতে চকুটো অকণমান ডাঙৰ দিখে আৰু ইয়াৰ পিছত আইলাইনাৰ। সো আইলাইনাৰ পিছৰ ষ্টেপটো হ'ল মাস্কাৰা এপ্লাই কৰিলোঁ আৰু গাইজ ইয়াত মই ফেক লেছেছ এপ্লাই কৰা নাই যিহেতু মই বহুত প্ৰব্লেম পাওঁ। অ'কে, সো ইয়াৰে পিছত আহিল কণ্ট'ৰ। সো কণ্ট'ৰৰ বাবে প্ৰথমতে মই এনআইৰ বেৰ এইটো ক্ৰীম কণ্ট'ৰ এপ্লাই কৰিম আৰু আপোনালোকে গমেই পাই চাগে কণ্ট'ৰ কিয় ব্যৱহাৰ কৰোঁ যাতে আমাৰ গালবোৰ যদি অকণমান এটা শ্বেপ দিবলৈ যদি অকণমান ফুলা দেখি তেতিয়া অকণমান এটা স্লিম এটা শ্বেপ দিবলৈ আৰু ইয়াৰ পিছত মই আকৌ পাউডাৰ কণ্ট'ৰিং ব্যৱহাৰ কৰিলোঁ আৰু এইখন হ'ল চুগাৰৰ D4 কণ্ট'ৰ পেলেট বহুত ভাল হয় আৰু অকণমান মই নোজ কণ্ট'ৰিঙো কৰিলোঁ এণ্ড দেন ইয়াৰ পিছৰ নেক্সট ষ্টেপটো হ'ল ব্লাছৰ বাবে মই মাৰ্চৰ এইখন প্লেট ল'লোঁ আৰু এই দুটা পিংকিছ কালাৰৰ মই এজ এ ব্লাছ এপ্লাই কৰিম আৰু মেখেলাখনৰ লগত মিলাকৈ আৰু সো বহুত এইখন পেলেট মোৰ বহুত পচন্দৰ হয় গাইজ। আৰু ইয়াৰ পিছত মই কৰিলোঁ মোৰ ফেভৰেট পাৰ্ট এইটো হ'ল হাইলাইটাৰ। গতিকে যিখিনি হাইলাইটিং পইণ্ট ব্ৰাউ বন চিক বনছ টপ অফ দ্য নোজ আৰু অকণমান চকুৰ কৰ্নাৰৰ এইখিনি এৰিয়াত গতিকে ইয়াৰ পিছত মেকআপ ফিক্সাৰ স্প্ৰে এপ্লাই কৰিলোঁ আৰু এইখন হ'ল ৱেট এণ্ড ৱিল্ডাৰৰ বহুত এটা ভাল মেকআপ ছেটিং স্প্ৰে লং লাষ্টিং হয়। সো ইয়াৰ পিছত বহুত লাইট এটা পিংকিছ লিপষ্টিক এপ্লাই কৰিলোঁ আৰু পিছত আৰু তাৰ ওপৰত লিপ গ্ল'জ এপ্লাই কৰিলোঁ। সো অলমষ্ট হৈ গ'ল মেকআপটো। এতিয়া গাইজ মই যিহেতু মেকআপ এটা ব্ৰাইডেল মেকআপ হয় গতিকে সেন্দুৰৰ এইটো দিলোঁ আৰু অকণমান আৰু যিহেতু অকণমান তেৰা হৈছিলে সো কনচিলাৰেৰে অকণমান ঠিক ঠাক কৰিলোঁ। সো এতিয়া অৰ্নামেণ্টছখিনি পিন্ধি ল'লোঁ আৰু মোৰ লগত গাইজ ইমান ভাল অৰ্নামেণ্টছ নাই যিখিনি আছিলে সেইখিনিয়ে পিন্ধিলোঁ আৰু হেয়াৰ ষ্টাইলৰো বহুত চিম্পুলকৈ ৰাখিছোঁ আৰু এটা ফেক এনেকুৱা বান লৈছোঁ আৰু
অৰিজিনেল ফ্লাৱাৰটো নায়েই, প্লাষ্টিকৰে কিছুমান এনেকুৱা মিলা আৰু পিংক হোৱাইট আছিলে, সেইবোৰে মাৰিলোঁ, আপোনালোকে দেখাই পাইছে। গতিকে আৰু ইয়াৰ পিছত এখন হোৱাইট ৰিহা আছিলে, সেইখনো মাৰি ল'লোঁ এটা ব্ৰাইডেল ফুল মেকআপ লুক দিবলৈ। চ' ফ্ৰেণ্ডছ, ইজ মাই ফাইনেল আউটকাম। আপোনালোকে বুজি পাইছেনে নাই গাইজ, জনাব, আৰু কেনেকুৱা লাগিছে কমেণ্ট কৰিব। চ' আহিছোঁ আৰু এটি ভিডিঅ'লৈ। চ' টিল দেন বাই বাই এণ্ড টেক কেয়াৰ।